মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক আটাইকে এই ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'ত নবম শ্ৰেণীৰ গণিত সপ্তম অধ্যায় ত্ৰিভুজ অনুশীলনী 7.1-4 প্ৰশ্নৰ সমাধান আলোচনা কৰিম। আমি অনুশীলনীৰ সমস্যাবোৰ সমাধান কৰিবলৈ যোৱাৰ আগতে এই অনুশীলনীৰ বাবে প্ৰয়োজনীয় দুটামান কথা মনত পেলাই লওঁ আহা। ইয়াত তোমালোকে সৰ্বসম আকাৰৰ ধাৰণা মনত পেলাব লাগিব, ইতিমধ্যে তোমালোকে শিকি আহিছা। সৰ্বসম আকাৰনো কোনবিলাক? যিবোৰ আকাৰ সকলো ক্ষেত্ৰতে সমান সেইবোৰক সৰ্বসম আকাৰ বুলি কোৱা হয়। তাৰমানে তোমালোকে বিভিন্ন আকাৰ পাইছা, সেই আকাৰবিলাক দুটা বা তাতকৈ বেছি আকাৰৰ সকলো ক্ষেত্ৰতে যদি কি হয়, সমান হয়, তেনেহ'লে আমি সেই আকাৰ দুটা বা আকাৰবোৰক সৰ্বসম আকাৰ বুলি কওঁ। তলত দুটা বৰ্গ লৈছোঁ, বৰ্গ দুটা একে আকাৰৰ একে আকৃতিৰ, সেয়ে সৰ্বসম। ঠিক তেনেদৰে ত্ৰিভুজ দুটাওকে সৰ্বসম। ত্ৰিভুজৰ সৰ্বসমতা, ত্ৰিভুজৰ সৰ্বসমতা দুটা ত্ৰিভুজৰ যদি এটাৰ বাহু আৰু কোণবোৰ আনটোৰ অনুৰূপ বাহু আৰু কোণবোৰৰ সমান হয় তেন্তে ত্ৰিভুজ দুটাক সৰ্বসম ত্ৰিভুজ বুলি কোৱা হয়। তলৰ চিত্ৰত ত্ৰিভুজ দুটা সৰ্বসম, তলত দুটা চিত্ৰ লোৱা হৈছে, এই ত্ৰিভুজ দুটাকে সৰ্বসম। এইবাৰ আহা ত্ৰিভুজৰ সৰ্বসমতাৰ চৰ্তসমূহ। তোমালোকে ত্ৰিভুজৰ সৰ্বসমতাৰ চৰ্ত ইয়াৰ আগৰ শ্ৰেণীত পাই আহিছা, ইয়াত আমি মনত পেলাই লওঁ আহা। ত্ৰিভুজৰ সৰ্বসমতাৰ চাৰিটা চৰ্ত আছে, তাৰে অনুশীলনী 7.1 প্ৰশ্নসমূহ সমাধানৰ বাবে প্ৰয়োজনীয় চৰ্ত দুটা তলত উল্লেখ কৰা হ'ল। চাৰিটা চৰ্ত আছে, কিন্তু অনুশীলনী 7.1 যিবোৰ প্ৰশ্ন আছে সেইবোৰ প্ৰশ্নৰ সমাধান কৰাৰ বাবে দুটা চৰ্তই যথেষ্ট, সেয়ে আমি সেই চৰ্ত দুটা শিকিম। তাৰে প্ৰথমটো হ'ল স্বীকাৰ্য 7.1 সৰ্বসমতাৰ বাকো বা চৰ্ত। বাকো মানে বাহু কোন বাহু, যাক সংক্ষিপ্ত ৰূপত লিখা হৈছে, ইংৰাজীত কয় ছাইড এংগেল ছাইড বা SAS চৰ্ত বুলি। গতিকে আহাচোন চৰ্তটো চাওঁ। দুটা ত্ৰিভুজ সৰ্বসম হয় যদি এটাৰ দুটা বাহু আৰু সিহঁতৰ মধ্যৱৰ্তী কোণ আনটো ত্ৰিভুজৰ অনুৰূপ দুই বাহু আৰু সিহঁতৰ মধ্যৱৰ্তী কোণৰ সমান। এতিয়া দুটা ত্ৰিভুজ সৰ্বসম হ'ব লাগিলে কি হ'ব পাৰে, যে এটা ত্ৰিভুজৰ দুটা বাহু আৰু সেই বাহু দুটাৰ মধ্যৱৰ্তী কোণ, মধ্যৱৰ্তী কোণ মানে মাজৰ কোণ, যদি কি হয় আনটো ত্ৰিভুজৰ দুটা অনুৰূপ বাহু, তাৰমানে প্ৰথমটোৰ যি দুটা বাহু লৈছিলে সেই দুটাৰ অনুৰূপ বাহু আৰু মাজৰ কোণ যদি কি হয় সমান হয়, তেনেহ'লে সেই ত্ৰিভুজ দুটা কি হ'ব, সৰ্বসম হ'ব। উদাহৰণস্বৰূপে আমি DEF আৰু XYZ ত্ৰিভুজ দুটা ল'ব পাৰোঁ। এই দুটা ত্ৰিভুজত এই যে চোৱা DE, এই DE বাহুটো XY বাহুৰ সমান আৰু এই EF বাহুটো YZ বাহুৰ সমান। এতিয়া DE আৰু EF এই দুটাৰ মাজৰ কোণ, আকৌ XY আৰু YZৰ মাজৰ কোণ, এই দুটাকে সমান। এনেকুৱা যদি হয় তেনেহ'লে সেই ত্ৰিভুজ দুটা বাকো বা বাহুকোণ বাহু চৰ্তমতে কি হয়, সৰ্বসম হয়। এবাৰ আহা আমি উপপাদ্য 7.1 চাওঁ, কি আছে সৰ্বসমতা কো বাকো চৰ্ত। কো বাকো মানে কোণ বাহুকোণ চৰ্ত। চৰ্তটো চাওঁ আহা, দুটা ত্ৰিভুজ সৰ্বসম হয় যদি এটাৰ দুটা কোণ আৰু সিহঁতৰ অন্তৰ্গত বাহুটো আনটো ত্ৰিভুজৰ অনুৰূপ দুই কোণ আৰু সিহঁতৰ অন্তৰ্গত বাহুটোৰ সমান হয়। তাৰমানে তোমালোকে ত্ৰিভুজ জানা, ত্ৰিভুজৰ কি থাকে, তিনিটা কোণ থাকে। এতিয়া এটা ত্ৰিভুজৰ দুটা কোণ আৰু সেই কোণ দুটা থকা বাহুটো আন ত্ৰিভুজৰ কি হয়, অনুৰূপ দুই কোণ আৰু সেই কোণ দুটাৰ অন্তৰ্গত বাহুৰ যদি সমান হয়, তেনেহ'লে ত্ৰিভুজ দুটা কি হ'ব, সৰ্বসম বা সৰ্বাংগসম হ'ব। তলত DEF আৰু XYZ দুটা ত্ৰিভুজ যে লৈছোঁ, এই দুটা ত্ৰিভুজত চোৱা ই কোণ ৱাই কোণৰ সমান, আকৌ এফ কোণ জেড কোণৰ সমান, EF বাহু YZৰ সমান। তাৰমানে এই ই আৰু এফ কোণ দুটাৰ সংলগ্ন বা অন্তৰ্গত বাহু EF কি হৈছে, আন এটা ত্ৰিভুজৰ অনুৰূপ বাহু কি বা অনুৰূপ কোণ কি, ৱাই আৰু জেড, কাৰণ ইৰ অনুৰূপ ৱাই আৰু এফৰ অনুৰূপ জেড আৰু অন্তৰ্গত বাহু YZ কি হৈছে, EFৰ সমান হৈছে। সেয়ে এই দুটা ত্ৰিভুজ কি, কো বা কোণ বাহু কোণ চৰ্তমতে সৰ্বসম।
এবার আহা আমি অনুশীলনলৈকে আগবাৰো। অনুশীলনী 7.1 এক নম্বৰ প্ৰশ্নটো চাওঁ আহা। প্ৰথমতে চতুৰ্ভুজ এ বি চি ডিত এ চি সমান এ ডি, এই যে এ চি সমান এ ডি, আৰু এ বিয়ে কোণ এক সমদ্বিখণ্ডিত কৰিছে। এই যে এ বিডাল দেখিছা, এ বিয়ে এই এ কোণটো কি কৰিছে, সমদ্বিখণ্ডিত কৰিছে। দেখুওৱা যে ত্ৰিভুজ এ বি চি, এ বি চি সৰ্বসম ত্ৰিভুজ এ বি ডি, এইখিনি আমি দেখুৱাব লাগে। লগতে এই যে বি চি আৰু বি ডি, এই সম্পৰ্কে আমি মন্তব্য দিব লাগিব। গতিকে সমাধান কৰোঁ আহা। সমাধান কৰোঁতে আমাক চিত্ৰটো লাগিব। গতিকে চিত্ৰটো এনেদৰে আমি আঁকি লওঁ। প্ৰথমতে চিত্ৰটো আঁকি লোৱাৰ পিছত আমি বিশেষ সূত্ৰ লিখিম। তাৰমানে জ্যামিতিক প্ৰমাণ বা দেখুৱাবিলাকত তিনিটা অংশ থাকে। প্ৰথমটো যিখিনি দিয়া থাকে আমি সেই কথাখিনিকেই লিখোঁ, যাক আমি বিশেষ সূত্ৰ বুলি কওঁ। তাৰপিছত কিছুমান জ্যামিতিত অংকনৰ প্ৰয়োজন হয়, তাৰপিছত আমি প্ৰমাণ। অংকন অৱশ্যে সকলো জ্যামিতিত দৰকাৰ নহয়। ইয়াত সমাধানত লিখিছোঁ চতুৰ্ভুজ এ বি চি ডিত এ চি সমান এ ডি, আৰু এ বিয়ে কোণ এক সমদ্বিখণ্ডিত কৰিছে। দেখুৱাব লাগে যে ত্ৰিভুজ এ বি চি সৰ্বাংগ সম ত্ৰিভুজ এ বি ডি, এই কথাখিনি দিয়াই আছে। এতিয়া প্ৰমাণ কৰোঁ আহা। যেতিয়া আমি প্ৰমাণ কৰিম, গতিকে সেই ত্ৰিভুজ দুটা আমি ল'ব লাগিব। কি কি ত্ৰিভুজ? এ বি চি আৰু এ বি ডি। এই ত্ৰিভুজ দুটাৰ কি কি সমান? যে এ চি সমান এ ডি, এইখিনি দিয়া আছে। লগতে কি হ'ব, কোণ চি এ বি সমান কোণ ডি এ বি হ'ব, কাৰণ এই এ বিয়ে এই কোণটো সমানে দ্বিখণ্ড কৰিছে। গতিকে এই খণ্ড দুটা সমান হ'ব। তাৰপিছত এ বি হৈছে দুয়ো ত্ৰিভুজৰ সাধাৰণ বাহু। এতেকে কি হ'ব, ত্ৰিভুজ এ বি চি সৰ্বাংগ সম ত্ৰিভুজ এ বি ডি। কি চৰ্তমতে হ'ল? বাক বা বিধি বা চৰ্তমতে সৰ্বাংগ সম হ'ল। যিহেতুকে এই দুটা ত্ৰিভুজ সৰ্বাংগ সম হ'ল, তেনেহ'লে সিহঁতৰ সকলো অংগ সমান হ'ব। সেয়ে আমি লিখিব পাৰোঁ বি চি সমান কিমান বি ডি। ইয়াত আমি চি পি চি টি লিখিছোঁ। চি পি চি টিৰ ফুল ফৰ্ম তোমালোকে অৱশ্যে জানাই, কৰেছপণ্ডিং পাৰ্টছ অফ কনগ্ৰুৱেণ্ট ট্ৰাংগেল। তাৰমানে সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংগবিলাক সমান হ'লে সমান হয়। গতিকে এইখিনিয়ে হ'ল আমাৰ ইয়াত কি দেখুৱাবলগীয়া। গতিকে দেখুওৱা হ'ল। ইয়াৰ পিছত আহা আমি দুই নম্বৰ প্ৰশ্নটো চাওঁ। দুই নম্বৰত আছে এ বি চি ডি এটা চতুৰ্ভুজ য'ত এ ডি সমান কিমান বি চি, এ ডি সমান বি চি, আৰু কোণ ডি এ বি, এই যে এই কোণটো কাৰ সমান, চি বি এৰ সমান, এই কোণৰ সমান। প্ৰমাণ কৰিব লাগে কি কি প্ৰমাণ কৰিব দিছে, ত্ৰিভুজ এ বি ডি, এ বি ডি সৰ্বাংগ সম ত্ৰিভুজ বি এ চি, লগতে বি ডি সমান এ চি। দুই নম্বৰত, তিনি নম্বৰত দিছে কোণ এ বি ডি সৰ্বসম বা সমান বি এ চি, এইখিনি আমি প্ৰমাণ কৰিব লাগে। গতিকে সমাধান কৰোঁ আহা। সমাধান কৰোঁতে আমি চিত্ৰটো লাগিব, গতিকে আমি চিত্ৰটো লৈ ল'লোঁ। তাৰপিছত বিশেষ সূত্ৰখিনি লিখিম, এ বি চি ডি চতুৰ্ভুজ য'ত এ ডি সমান বি চি আৰু কোণ ডি এ বি সমান কোণ চি বি এ। প্ৰমাণ কৰিব লাগে যে ত্ৰিভুজ এ বি ডি সৰ্বসম ত্ৰিভুজ বি এ চি। দুই নম্বৰত বি ডি সমান এ চি। তিনি নম্বৰত কোণ এ বি ডি সমান কোণ বি এ চি। এইবাৰ আমি প্ৰমাণখিনি আগবাৰোঁ। আমি অন্য পৃষ্ঠাত আহিলোঁ কাৰণে চিত্ৰটো আঁকি লৈছোঁ। তোমালোকে কিন্তু এক পৃষ্ঠাৰ পৰা অইন পৃষ্ঠত যাওঁতে চিত্ৰ অঁকাৰ প্ৰয়োজন নহ'ব। এতিয়া প্ৰমাণত আমি কি লিখিম, যি দুটা ত্ৰিভুজ এক নম্বৰ দিছে সেইটো লিখিম, ত্ৰিভুজ এ বি ডি আৰু ত্ৰিভুজ বি এ চি, এই দুটাৰ কি কি সমান আছে, এ ডি সমান বি চি, ক'ত পালোঁ, তিয়া আছে। তাৰপিছত কোণ ডি এ বি সমান কিমান কোণ চি বি এ, ক'ত পালোঁ, এইখিনিও দিয়া আছে। তাৰপিছত এই যিটো এ বি, এ বি দুয়ো ত্ৰিভুজত সাধাৰণ বাহু, এতেকে ত্ৰিভুজ এ বি ডি সৰ্বসম ত্ৰিভুজ বি এ চি। কি চৰ্তমতে হ'ল, বা ক বা চৰ্তমতে সৰ্বাংগ সম এক নম্বৰৰ সম আদৰ্শ সমাধান হ'ল। এইবাৰ আমি দুই নম্বৰ চাওঁ। দুই নম্বৰত যাওঁতে এক নম্বৰত যে আমি প্ৰমাণ কৰিলোঁ সেইখিনি লিখিম, অৰ্থাৎ ত্ৰিভুজ এ বি ডি সৰ্বসম ত্ৰিভুজ এ বি এ চি, ইয়াৰ কাৰণ হিচাপে লিখিছে, কোটপালৰ হিচাপত লিখিছে, একত প্ৰমাণিত, আমি এক নম্বৰত ইতিমধ্যে প্ৰমাণ কৰিছোঁ। এতিয়া এই দুটা ত্ৰিভুজ যদি সৰ্বাংগ সম হয়, কি কি ত্ৰিভুজ, এ বি ডি আৰু ত্ৰিভুজ বি এ চি, তেতিয়া সকলো অংগই সমান হ'ব। তাৰমানে বি ডি সমান কিমান হ'ব, এ চি, চি পি চি টি। এইবাৰ হাত তিনি নম্বৰ, তিনি নম্বৰতো আমি এক নম্বৰত কোনখিনি প্ৰমাণ কৰিছোঁ, ত্ৰিভুজ এ বি ডি সৰ্বসম ত্ৰিভুজ বি এ চি, কাৰণ হিচাপত লিখিছে, এক নম্বৰত প্ৰমাণিত, গতিকে সকলো অংগই সমান হ'ব। সেয়ে কোণ এ বি ডি, এই যে এই কোণটো কি হ'ব, কোণ বি এ চি, এই কোণৰ সমান হ'ব।
তাকে লিখেছে সিবিসিটি আর এইখানে আমাক প্রমাণ করিব দিছে গতিকে প্রমাণ করা হল ইয়ার পিছত আহা আমি কি করো তিন নম্বর প্রশ্ন চাও এডাল রেখাখণ্ড এবিলৈ টনা এ ডি আর বি সি দুডাল সমান লম্ব চিত্র 7.18 চোৱা দেখুৱা যে সি ডি এ এ বি সমদ্বিখণ্ডিত কৰে এতিয়া ইয়াত এ বি এডাল রেখা এই রেখালৈ এ ডি আর বি সি দুডাল সমান লম্ব এই লম্ব দুডাল সমান এটা আমি দেখুৱাব লাগে এই সি ডি এ এ বি কি করে সমদ্বিখণ্ডিত করে গতিকে সমাধান করো আহা প্রথমতে আমি কি করিম চিত্রটা আঁকি লম চিত্র আঁকালে তারপর বিশেষ সূত্র লিখিম বিশেষ সূত্র মানে যিখিনি দিয়া আছে সেইখিনি এডাল রেখাখণ্ড এ বি লৈ টনা এ ডি আর বি সি দুডাল সমান লম্ব দেখুৱাব লাগে যে সি ডি এ বিক সমদ্বিখণ্ডিত করে অর্থাৎ এও সমান বিও এবার আমি প্রমাণ আরম্ভ করো আহা প্রমাণ কত আমি দুটা ত্রিভুজ লম কি ত্রিভুজ লম ও এ ডি এই ত্রিভুজ আর ও বি সি এই ত্রিভুজ এই দুটা ত্রিভুজর কি কি ন সমান ইয়াত দিয়া আছে এ ডি সমান কিমান বি সি দিয়া আছে তারপর কোণ ও এ ডি এই কোণটো কার সমান হব ও বি সি কারণ দুটাই সমকোণ বা 90 ডিগ্রি কোণ তারপর এই যে দেখিছা কোণ এ ও ডি সমান কি হব কোণ বি ও সি এই দুটা বিপরীত কোণ হয়ে কি হল সমান হল এতেকে ত্রিভুজ ও এ ডি সর্বসম ত্রিভুজ ও বি সি কি শর্ত মতে হল কো কো বা বিধি বা শর্ত কো কো বা মানে কোণ কোণ বাহু তার মানে এটা ত্রিভুজের দুটা কোণ আর একটা ত্রিভুজের অনুরূপ দুটা কোণের সমান আর প্রথম ত্রিভুজের এটা বাহু দ্বিতীয় ত্রিভুজের আন যিকোনো একটা বাহুর কি সমান তেনে ক্ষেত্রে আমি কো কো বা বিধি ব্যবহার করব পড়ো এতেকে কি হল এও সমান বিও হল এও সমান বিও মানে কি মতে হল সিবিসিটি মতে এই দুটা হব সমানে সি ডি এ ইয়াক সমানে দ্বিখণ্ড করেছে হে লিখিছো অর্থাৎ সি ডি এ এ বি সমদ্বিখণ্ডিত করে আর এইখানে আমার ঠিক করবলগা আছে দেখাবলগা আছে দেখা হয়ে গেল এবার আমি চার নম্বর প্রশ্নটা চাও চার নম্বরত আছে এল আর এম দুডাল সমান্তরাল রেখা আন এজর সমান্তরাল রেখা পি আর কিউয়ে ছেদ করেছে চিত্র 7.19 দেখুৱা যে ত্রিভুজ এ বি সি সর্বসম ত্রিভুজ সি ডি এই যে তোমালোকে দেখিছা এল আর এম এই দুডাল সমান্তরাল রেখা এই সমান্তরাল রেখা দুডাল পি আর কিউ এই যে দুটাও সমান্তরাল রেখা ইহতে ছেদ করেছে আমি কি করব লাগে এই যে চিত্র দেখিছা এ বি সি আর সি ডি এ এই ত্রিভুজ দুটা সর্বসম বলে দেখাব লাগে গতিকে সমাধান করো আহা সমাধান করতে আমার চিত্র লাগবে গতিকে প্রথমতে আমি চিত্রটা আঁকি লম তারপর বিশেষ সূত্র যেখানে দিয়া আছে সেইখানে কথাকে লিখিম এল আর এম দুডাল সমান্তরাল রেখা আন এজর সমান্তরাল রেখা পি আর কিউয়ে ছেদ করেছে দেখাব লাগে যে ত্রিভুজ এ বি সি সর্বসম ত্রিভুজ সি ডি এ তো এবার আমি এইখানে দেখাব প্রমাণ করো প্রমাণ করতে আমি কি করি লিখিম যে পি কিউ পি আর কিউ এই দুটা সমান্তরাল এ সি এ ছেদ করেছে এতেকে কি হব কোণ বি এ সি এই বি এ সি সমান কি হব কোণ এ সি ডি কারণ ইহাতে একান্তর অন্তকোণ এইটো কোণ আর এইটো কোণ একান্তর অন্তকোণ হে সমান হল এটা এক নম্বর বলে দিল আকৌ এই এল সমান্তরাল কি এম এ সি এডাল ছেদ তেনে ক্ষেত্রত কি হব কোণ এ সি ডি এ সি ডি এই যে এই কোণটো এই কোণের সমান হল কি সি এ ডি ইহতে একান্তর কোণ এই দুটা কোণ এইটো আমি দুই নম্বর বলে নামাকরণ করেছি বাকিখিনি করবো আহা ইয়াত চিত্রটো লাগিব আমি চিত্রটো এনেকে লৈ লম অবশ্য তোমালোকে দ্বিতীয় পৃষ্ঠাত বা অন্য পৃষ্ঠাত গেলে চিত্র লওয়ার দরকার নাই এতিয়া এই যে ত্রিভুজ এ বি সি আর ত্রিভুজ সি ডি এ ইহতর কি কি সমান চাও আহা কোণ বি এ সি সমান কোণ এ সি ডি করবো পালো এক নম্বর অবলা পালো তারপর কোণ এ সি ডি সমান কিমান কোণ সি এ ডি তারপর কি হল এ সি দুয়ো ত্রিভুজের সাধারণ বাহু গতিকে ত্রিভুজ দুটা কি হল সর্বসম হল ত্রিভুজ এ বি সি সর্বসম ত্রিভুজ সি ডি এ কোণ বিধি বা কোণ শর্ত মতে কো কো বা বিধি মতে কো কো বা মানে কোণ কোণ বাহু বিধি মতে এইখানি আমাক কি করব দিছিল দেখাব দিছিল দেখা হয়ে গেল আজির এই ভিডিওত এইখানি তোমালোকর ভিডিওটো ভাল লাগিলে লাইক শেয়ার আর কমেন্ট করিবা যে সকল এই চ্যানেলত নতুন তেওঁলোকে চ্যানেলটো সাবস্ক্রাইব করিবা ধন্যবাদ।